38 বছৰীয়া হল অসমৰ প্ৰথমটো আঞ্চলিক ৰাজনৈতিক দল অসম গণ পৰিষদ। শহীদৰ তেজেৰে গঢ়া অসমৰ একমাত্ৰ আঞ্চলিক দল অসম গণ পৰিষদ। আৰু এই আঞ্চলিক দলটোক শক্তিশালী কৰিব অসমৰ ৰাইজেই। ৰাইজৰ তেজেৰে গঢ়া অসমৰ মাটিত একমাত্ৰ আঞ্চলিক ৰাজনৈতিক দল আৰু অসমবাসীৰ সুৰক্ষিত ভৱিষ্যতৰ স্বাৰ্থত অসম গণ পৰিষদক ৰাইজে নিশ্চয় অনাগত দিনত শক্তিশালী কৰিবলৈ আগবাঢ়ি আহিব। অসম গণ পৰিষদক শক্তিশালী কৰা মানে অসমৰ জনসাধাৰণ সুৰক্ষিত হোৱা আৰু আঞ্চলিকতাবাদ শক্তিশালী হোৱা। বৰপেটাত অসম গণ পৰিষদৰ 38 সংখ্যক প্ৰতিষ্ঠা দিৱস উদযাপন কৰা হৈছে। বৰপেটা জিলা ক্ৰীড়া সন্থাৰ খেলপথাৰত আয়োজন কৰা কেন্দ্ৰীয় কাৰ্যসূচীত অংশ লৈ সভাপতি অতুল বৰাই ক'লে, অসমত বিৰোধী কত? বিৰোধী নাই, কংগ্ৰেছক অসমৰ জনতাই হৃদয়ৰ পৰা উলিয়ালে। এতিয়া সেই ঠাই আমিয়েই দখল কৰিব লাগিব। কংগ্ৰেছক কটাক্ষ কৰি এইদৰেই কৈ গ'ল সভাপতি অতুল বৰাই। কংগ্ৰেছৰ কুকৰ্মৰ কাৰণে, দুৰ্নীতি, ভ্ৰষ্টাচাৰ, অপকৰ্মৰ কাৰণে আজি কংগ্ৰেছক মানুহে হৃদয়ৰ পৰা আঁতৰাই দিছে। গতিকে আমি সেই ঠাই দখল কৰিব লাগিব। কংগ্ৰেছক অসমৰ জনসাধাৰণে সম্পূৰ্ণৰূপেই বৰ্তমান সময়ত ৰিজেক্ট কৰি দিছে। ডিভাইডেড হাউচ কংগ্ৰেছ এতিয়া। বাকীতো আপোনাৰ AIUDFটো জানেই, AIUDFৰ কথা নকওঁ। গতিকে অসমত বিৰোধী দল নাই। অসম গণ পৰিষদ দল UPPL আপোনালোকে জানে যে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰৰ অংশীদাৰ আৰু বিধায়িনী দলত এতিয়া BPFও আহিছে। গতিকে বিৰোধী দল কোন? কাৰ্যকৰী সভাপতি কেশৱ মহন্তয়ো বিৰোধীক সমালোচনা কৰি ক'লে, ৰাজ্যত এতিয়া বিৰোধীৰ ভূমিকা বিৰোধীয়ে সঠিকমতে পালন কৰা নাই। বিৰোধী সদায় থাকিব, কিন্তু বিৰোধী কিমান শক্তিশালী আৰু কিমান দুৰ্বল সেইটোৱে কথা। বিৰোধী দলে বিৰোধী দলৰ ভূমিকা আজিৰ দিনটোত তেওঁলোকে গ্ৰহণ কৰিব পৰা নাই। তেওঁলোকৰ নিজৰ মাজত থকা ডিফাৰেঞ্চ আছে, পাৰ্থক্য আছে, তাৰ কাৰণে হয়তো তেওঁলোকে আজি বিৰোধী দলৰ ভূমিকা পালন কৰিব পৰা নাই। এটা সুস্থ গণতন্ত্ৰৰ কাৰণে শাসক বিৰোধী দুয়োটাৰে প্ৰয়োজন আছে। অসম এতিয়া বিকাশৰ পথত। শাসকীয় দলৰ অংশীদাৰী মিত্ৰ দলসমূহেও মুখ্যমন্ত্ৰীৰ সপোন পূৰণ কৰিব লাগিব। মন্তব্য অগপ সভাপতি অতুল বৰাৰ। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আৰম্ভণিৰ পৰা, মুখ্যমন্ত্ৰীৰ দায়িত্ব লোৱাৰে পৰা ৰাজ্যখনৰ সৰ্বাংগীন বিকাশৰ কাৰণে কম সময়ৰ ভিতৰতে যিখিনি পৰিকল্পনা কৰি কাৰ্যকৰী কৰাৰ দৃঢ় পদক্ষেপ গ্ৰহণ কৰিছে। পূৰ্বতে এনেকুৱা কৰাৰ নজিৰ নাই। কাম কাজ আগবঢ়াই লৈ যাব পাৰোঁ আৰু ৰাইজৰ সহযোগিতা লাভ কৰিব পাৰোঁ, তেতিয়াহ'লে নিশ্চয় সেই সপোন দৃঢ় পৰিণত হ'ব। উল্লেখযোগ্য যে 25 লাখ যুৱ প্ৰজন্মক অন্তৰ্ভুক্তি কৰাৰ লক্ষ্যৰে অগপয় আৰম্ভ কৰিছে স্বাগত সতীৰ্থ অভিযান। স্বাগত সতীৰ্থ অভিযান এটা আজিয়ে ঘোষণা কৰিছে আৰু আমাৰ লক্ষ্য হ'ব নতুন প্ৰজন্মৰ 25 লাখক ইয়াত অন্তৰ্ভুক্ত কৰা। বৰপেটাত আয়োজন হোৱা 38 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ দিনাই শ্বহীদ পৰিয়াল, দলৰ জ্যেষ্ঠ নেতাসকলক সম্বৰ্ধনা জনোৱা হয়। বৰপেটাত কেন্দ্ৰীয়ভাৱে প্ৰতিষ্ঠা দিৱস অনুষ্ঠিত হোৱাৰ সমানেই গোলাঘাট, শিৱসাগৰ, সোণাপুৰতো উদযাপন হ'ল অসম গণ পৰিষদৰ প্ৰতিষ্ঠা দিৱস। কেমেৰাপাৰ্চন কৃষ্ণ আৰু ধীৰাজৰ সৈতে বৰপেটাৰ পৰা ব্ৰজেন তালুকদাৰ আৰু নৱজিৎ পায়ন, নিউজ লাইভ।